কবিতাৰ নাম আই। কথা ধনমণি দাৰফাং। আবৃত্তি মনীষা ভৰদ্বাজ। আই। বহুত দিনেই হ'ল খোলাকৈ হাঁহিব পৰা নাই। আই, তই যোৱাৰে পৰা সময়বোৰ দেখোন একেবাৰে সেৰেঙা হ'ল। উৰ্লি যাব ধৰা মুধচটোৰ চাবলৈওচোন কোনেও আহৰি নোপোৱা হ'ল। তই যে মৰমত মইনা নামটো দিছিলি, সেই মৰমৰ সৰু ফাটৌজনী তাই এতিয়া ডাঙৰ হ'ল জান। আৰু আজিকালি প্ৰায় বাটলৈ চাই বৰকৈ চিঞৰিব ধৰে। আই, তই ৰুই যোৱা ৰঙা গোলাপজোপা এতিয়া বৰকৈ ওখ হ'ল। কিমান যে ৰঙাকৈ ফুলিছে। জাননে, ৰ'দ বতাহ এইবোৰ একোকেই ভয় নকৰে। কিন্তু মন গ'লেই কোনোবা দিনা তাৰ পাহিবোৰহে নিজেই সৰে। আই, তোৰ তাঁতশালখনক ঘূনি খাবলৈ দিয়া নাই দেই। মাজে মাজেতো মই ফহিয়াই থাকোঁ। যতৰ মাকো ইহঁতকো মৰমত ৰাখিছোঁ। পিছে পৰুৱাবোৰলৈহে বৰ ভয় লাগে। তই দিয়া ঊলৰ চোলাটোত সিহঁতে আজিকালি লানি হৈ ওলমি থাকে। আমাৰ বকুলজোপা এতিয়া ডাঙৰ হ'ল। ফুলবোৰেহে আজিকালি ঠেহ পাতি সৰিবলৈ ধৰিছে। মই মন কৰিছোঁ। কাঠৰ বাকচত থৈ যোৱা গুলি সূতাখিনিও আজি অসহায় হৈ পৰিছে। সিহঁতক দেখিলে মোৰ দুচকুতহে অশ্ৰু নিকৰে। আজি কোনে সাজিব পদূলিত মালা? আই, আজি দেখোন তয়েই কাষত নাই। তোক কোৱাই হোৱা নাই। এই 2 বছৰ ৰঙালী বিহু ক'ৰবাৰ পৰা অহা অচিন মহামাৰী এটাই খালে। দুখ কৰা নাই, তয়ো চিন্তা নকৰিবি। তই বৈ দিয়া গুটি ফুলৰ গামোচাখনক মই আজিও বৰ সযতনে ৰাখিছোঁ আই। সেইদিনা আবেলি মামা মামী আহিছিল। লগতে আনিছিল সৰু ৰুণুকীক। আই, তাইকচোন হাইলাখ তোৰ দৰেই দেখি। তেওঁলোকে মাজে মাজে মাজৰ বেৰখনলৈ আৰু মাজে মাজে সৰু ৰুণুলৈ চাই তেওঁলোকেচোন সমানে চকু নিগৰায়। মই দাপোন নিবিচৰা হ'লো আই। আপোন বুলিবলৈ দেখোন তয়েই কাষত নাই। ভয় লাগে দাপোনত যদি কেতিয়াবা তোৰ মুখনিহে থিৰায়। চাদৰৰ আঁচলেৰে চকুৰ পানী মচিবলৈও দেখোন আই তয়েই আজি কাষত নাই।